সকলো অসমবাসী ৰাইজলৈ নমস্কাৰ। প্লিজ আমি যাব ওলাইছোঁ গুৱাহাটী টু শ্বিলঙে। আমি এটা ওলাইছোঁ লং জাৰ্ণি। প্লিজ সকলোৱে আমাৰ চেনেলটো ছাবস্ক্ৰাইব শ্বেয়াৰ কৰি দিব। আমি সকলো নতুন নতুন জেগাই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আমাৰ থ্ৰুৱেদি। ৰিচেণ্ট আমি ইয়াৰ পৰা যদি আমাৰ এইটো সফল হয় তাৰ পৰা আমি যাম গোৱা, আৰু সকলোকে আপোনালোকক দেখাব চেষ্টা কৰিম। আমাৰ এই নাজাৰাবোৰ আমি ফুৰাৰ আপোনালোককো দেখাব চেষ্টা কৰিম। ধন্যবাদ। প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব শ্বেয়াৰ এণ্ড লাইক কৰি দিব। এটা লাইকে আপোনালোকৰ এটা লাইকে আমাক উত্তেজিত কৰে, আমাক বহুত সঁহাৰি জনায় এটা নতুন ভিডিঅ' বনাবলৈ। ধন্যবাদ। সকলোকে আৰম্ভ কৰোঁ আহক আমাৰ যাত্ৰা। এতিয়া বৰ্তমান আহি পাইছোঁ আমি বৰাপানী, শ্বিলং বৰাপানী। আমি এতিয়া যাম শ্বিলং, চেৰাপুঞ্জী, ডাউকি। আমি সকলোখিনি ফুৰিব আহিছোঁ। দাদা বৌ আৰু মোৰ লগত বন্ধু দুজন আহিছে, ভাগ্য আৰু ধ্ৰুৱ। আমি এনজয় কৰিব আহিছোঁ আৰু ফুৰিব আহিছোঁ। সকলোকে এই ভাগ্যক সৌভাগ্য কি কৰি আছে, কেমেৰা লৈ ফটো মাৰি থাকে সি, অকল ফটো পাগল ভাগ্য। তো ধন্যবাদ। সকলোৱে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আজিকালি গাঁৱত কিন্তু নেদেখো, তাই চহৰলৈ গ'ল বুলি শুনিছো। পিছে যি হ'ল হ'ল ভালেই হ'ল, গাঁৱৰ ল'ৰাকেইটা বাচি গ'ল। যি হ'ল হ'ল ভালেই হ'ল, গাঁৱৰ ল'ৰাকেইটা বাচি গ'ল। মলাই বাইদেউৰ জীয়েকেনো পলাই গ'ল, মলাই বাইদেউৰ জীয়েকেনো পলাই গ'ল, মলাই বাইদেউৰ জীয়েকেনো পলাই গ'ল, মলাই বাইদেউৰ জীয়েকেনো পলাই গ'ল। বাল্মীকি আছিলে আমাৰ গাঁৱৰে, বহুতৰ লগত বহু ৰামায়ণ ৰচনা কৰিলে, ৰামায়ণ ৰচনা কৰিলে। তাই বাল্মীকি আছিলে আমাৰ গাঁৱৰে, বহুতৰ লগত বহু ৰামায়ণ ৰচনা কৰিলে। পিছে যি হ'ল হ'ল ভালেই হ'ল, গাঁৱৰ ল'ৰাকেইটা বাচি গ'ল। যি হ'ল হ'ল ভালেই হ'ল, গাঁৱৰ ল'ৰাকেইটা বাচি গ'ল। মলাই বাইদেউৰ জীয়েকেনো পলাই গ'ল, মলাই বাইদেউৰ জীয়েকেনো পলাই গ'ল, মলাই বাইদেউৰ জীয়েকেনো পলাই গ'ল, মলাই বাইদেউৰ জীয়েকেনো পলাই গ'ল। নামঘৰত মিটিং হ'ল, তিনিআলি ল'ৰাবোৰ আহি গ'ল। দেওবাৰে নামঘৰত মিটিং হ'ল, তিনিআলি ল'ৰাবোৰ আহি গ'ল। ইটো সুধিলোং কি পালি, সিটো সুধিলোং কি পালি, মোৰ বোধেৰে তহঁতে কিন্তু একোকে নাপালি। পিছে যি হ'ল হ'ল ভালেই হ'ল, গাঁৱৰ ল'ৰাকেইটা বাচি গ'ল। যি হ'ল হ'ল ভালেই হ'ল, গাঁৱৰ ল'ৰাকেইটা বাচি গ'ল। মলাই বাইদেউৰ জীয়েকেনো পলাই গ'ল, মলাই বাইদেউৰ জীয়েকেনো পলাই গ'ল, মলাই বাইদেউৰ জীয়েকেনো পলাই গ'ল। আমি শ্বিলং পাম আৰু বেছি দূৰ নাই। শ্বিলং পালোঁহি, বৰ্তমান শ্বিলং পাব নাই, কিন্তু আমি চেৰাপুঞ্জী ডাউকি পাম আৰু চেৰাপুঞ্জী পাম আৰু ডাউকি পাম। তাৰপাছত আমি 7 চিষ্টাৰ চাম আৰু সকলোকে ফূৰ্তি কৰিম, এনজয় কৰিম। আৰু আমাৰ থ্ৰুৱেদি, আমাৰ ইউটিউব চেনেলটোৰ থ্ৰুৱেদি আপোনালোকক সকলোকে শ্বিলঙৰ এটা নাজাৰা দেখি দেখিলে চোৱা কিমান ধুনীয়া। আৰু প্লাছ লগতে আমি চেষ্টা কৰিম যে সকলো শ্বিলঙৰ আপোনালোকক দেখাব পাৰোঁ শ্বিলংখনৰ কেনেকুৱা দেখিবলৈ।
প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব এবাৰ হ'লেও ছাবস্ক্ৰাইব কৰিব আৰু লাইক এটা দি দিব আপোনালোকলে এটা লাইকে আমাক বহুত উৎসাহ যোগায় আমি নতুন ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আমি সকলো গ্ৰুপটোৱে আপোনালোকৰ কাৰণে নতুন ভিডিঅ' যে আগবঢ়াওঁ ধন্যবাদ অসমবাসী ৰাইজলৈ ধন্যবাদ থেংক ইউ বুলবুল উড়ে গেল ছোট ছোট পাখি পাখুড় বুলবুল উড়ে গেল ছোট ছোট পাখি পাখুড় বুলবুল উড়ে গেল ছোট ছোট পাখি তোর বুলবুল পাওয়ের পায়েল বুকে থাকে বাজি আমার ঝুনঝুন ঝুনঝুন আমার ঝুনঝুন ঝুনঝুন আমার ঝুনঝুন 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 বুকে থাকে বাজি আমার ঝুনঝুন ঝুনঝুন আমার ঝুনঝুন ঝুনঝুন আমার ঝুনঝুন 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 বুকে থাকে বাজি अंगना में करम गाड़े नाचे घूरी घूरी अंगना में करम गाड़े नाचे घूरी घूरी अंगना में करम गाड़े नाचे घूरी घूरी मादर ताले बुलबुल नाचे खड़के कंगन चूड़ी हमार झुनझुन झुनझुन हमार रुंझुन रुंझुन हमार रुंझुन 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 खड़के कंगन चूड़ी हमार रुंझुन रुंझुन हमार रुंझुन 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 खड़के कंगन चूड़ी গাছের কোমল পাতা ডগে ডগে তুলে চাহা গাছের কোমল পাতা ডগে ডগে তুলে চাহা গাছের কোমল পাতা ডগে ডগে তুলে খুঁজে তালে তালে বুলবুল পিঠের ঝুলা ঝুলে মুখে গুনগুন গুনগুন ঝুমুর গুনগুন গুনগুন মুখে গুনগুন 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 পিঠের ঝুলা ঝুলে মুখে গুনগুন গুনগুন ঝুমুর গুনগুন গুনগুন মুখে গুনগুন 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 পিঠের ঝুলা ঝুলে বৰ্তমান আহি পাইছোঁ এইখন দলঙত যিখন দলঙতে চেল্ফি মাৰি যাম মুখ দলং শ্বিলঙত আয়ো দেখি থৈ যাবি লগত সেই চেল্ফি মৰা দলংখন আমি আহি পাইছোঁ ইয়াতে শ্বুটিং চলি আছে শ্বুটিঙৰ কাম চলি আছে কোনে কৰিছে নাজানো কিন্তু আমি ইয়াতে আহি পাইছোঁ বৰ্তমান দেখিছোঁ দলংখন আমি তাৰ ওপৰৰ পৰা এতিয়া যাম গৈ লৈ আমি দলঙৰ তলত মেগী খাম তাতে বহুত ধুনীয়া মেগী বনাই আৰু এতিয়া আহি পাইছোঁ এই দলংখন আপোনালোকে চাব পাৰিব এই দলংখন আমি আপোনালোকক দেখাইছোঁ প্লিজ
এই বৰ্তমান আহি পাইছোঁ সেই দলংখনৰ তলত চাব আহিছোঁ। তাতে আমি মেগী অৰ্ডাৰ কৰিছোঁ, এতিয়া খাম আৰু সকলো ফটো মাৰিম। আমাৰ ইয়াতে ফুৰি মেলি সকল বৰ্তমান আমি এতিয়া যাব ওলাইছোঁ। মোৰ লগত বৌ বা দাদা আছে আৰু প্লাছ লগত এয়া ভাগ্যদীপ আগত গৈ আছে। আৰু এয়া হৈছে সেই দলঙৰ তলৰ নাজাৰাটো যিটো আমি চাব বিচাৰিছোঁ। ইয়াৰ পৰা আমি যাম 7 ছিষ্টাৰ, ইয়াৰ পৰা যাব ওলাইছোঁ। আমি মেগী খালোঁ, ইয়াতে বহুত ফূৰ্তি কৰিলোঁ, বহুত আমি ভাল লাগিল, আমি এনজয় কৰিলোঁ। থেংক ইউ ছ' মাছ, ধন্যবাদ সকলোৱে। বুকু ফালি লিখি ল'ম তোমাৰ নাম লিপিকা, চিৰিং চিৰিং কপে বুকু যদি নেপাওঁ কাষত তোমাক। কলিজা মোৰে কেঁচা কলিজা, কিনো মৰম লগাল মোক বলি আহমে মই সঁচাকৈ। বাটত যদি আহে বাধা, কৰিবা কি অলিপিকা। বাটত যদি আহে বাধা, কৰিবা কি অলিপিকা। সাঁতুৰি পাৰে হম সকলো বাধা, বুকু ফালি লিখি ল'ম তোমাৰ নাম লিপিকা, চিৰিং চিৰিং কপে বুকু যদি নেপাওঁ কাষত তোমাক। ফুলিছা মোৰ বুকুতে হয় তুমি পদুম ফুল, ভাবিয়ে ভাল লাগে জানা তুমি মোৰ ফুল। ফুলিছা মোৰ বুকুতে হয় তুমি পদুম ফুল, ভাবিয়ে ভাল লাগে জানা তুমি মোৰ ফুল। মৰমৰ ভোগে দৈ হাঁহিতে লৈ, থাকিবানে মোৰে কাষতে ঐ। মৰমৰ ভোগে দৈ হাঁহিতে লৈ, থাকিবানে মোৰে কাষতে ঐ। সাজৰে তৰাতি হৈ বুকু ফালি লিখি ল'ম তোমাৰ নাম লিপিকা, চিৰিং চিৰিং কপে বুকু যদি নেপাওঁ কাষত তোমাক। শুনাৰো লগা পিৰিতিৰ বতৰ, যৌৱন জানৈ দুদিনীয়া আছে নে খবৰ। শুনাৰো
আৰু লগা পিৰিতিৰ বতৰ যৌৱন জানৈ দুদিনীয়া আছেনে খবৰ সোণালী সপোনৰ তুমি দাপোন কৰিম তোমাকে আপোন সোণালী সপোনৰ তুমি দাপোন কৰিম তোমাকে আপোন সঁচা হ'বনে সপোন বুকু ফালি লিখিলোম তোমাৰে নাম লিপিকা চিৰিং চিৰিং কপে বুকু যদি নেপাওঁ কাষত তোমাক